কিবা বস্তু যদি বিতৰণ কৰিব লাগে সহায় সহযোগিতা কৰিব লাগে আমি টিভিত দেখা পাওঁ যে পূজাইতে বিতৰণ কৰে আমি আমাৰ এই জিলাখনত কেতিয়াও দেখা নাপালোঁ লকডাউনত নাপালোঁ বানপানীত নাপালোঁ প্ৰয়োজনত নাপালোঁ ফোনত নাপাওঁ যিজন ব্যক্তিক আকৌ এইজন ব্যক্তি থকা অৱস্থাতেই আৰু এজন নগাৰ পৰা আহি ইয়াত এম পি হ'ব গতিকে এইটো আমি আমি মনত কৰি দিব দিয়া নাই ৰাইজৰ পৰা এইটো নিজে নিজে মনত আহি গৈছে যে বাহিৰৰ পৰা আহি আহি ইয়াত এম পি হ'ব তাৰপিছত পাঁচ বছৰ দেখা নহ'ব তেওঁলোকে নিজৰ নিজৰ জেগাত গৈ কাম কৰিব আৰু আমি এনেকৈ থাকিম গতিকে এইবাৰ স্থানীয় যুৱক বা আমাৰ নিজৰ ল'ৰাকে আমি ভোট দিম গতিকে সেই ক্ষেত্ৰতো আমি লাভৱান হ'ব আমাৰ ইছ্যু মেইনলি উন্নয়ন ডেভলপমেণ্ট ডেভলপমেণ্টৰ লগতে চাওক ব্লেকমেইলিং যিটো আৱেগ আৱেগ আমাৰ আমাৰ ধুবুৰী লোকসভা ৰাইজক যিটো আৱেগ আৱেগিক ব্লেকমেইলিং চলি আছিল ইয়াৰ পৰা কেনেকৈ আৰু ফ্রি হ্যান্ড করা যায় ভালকে বুঝাই দিয়া যায় যে আপনাদের এই মুসলমানের উপর বন্দুক রাখি সংখ্যালঘু মানুষের নামত মুসলমানের নামত যে তেওঁলোকে লাভবান হয়ে আছে আপনাদের যে এক নাই আমার রাইজ যে একু কোয়া নাই আমি যে পিছুয়াই গিয়ে আছি দিনে দিনে যে আমি অন্ধকারত গিয়ে আছো পৰা যাতে উদ্ধার করবা যায় এই ক্ষেত্রে আমি মনোনিবেশ করি আমি বুঝাবলে চেষ্টা কৰিম আৰু ইতিমধ্যে ৰাইজেই আমাক এই কথাবিলাক বুজাই দি আছে আমাৰ ইমান এটা অসুবিধা নহ'ব যিটো কথাত আমি যোৱাবাৰ যোৱাবাৰ ইলেকশ্যনত আমি যেতিয়া বুজাবলৈ গৈছিলোঁ তেতিয়া মানুহবিলাক ইমান বুজোৱা বুজা নাছিল এইবাৰ এই কথাবিলাকেই ৰাইজে আমাক বুজাই দি আছে যে আজমলক আমি এইবাৰ বিদায় দিম আজমল তেখেতৰ যিটো আচলস্বৰূপ আমি গম পাই গৈছোঁ তেখেত আমাক একো নকৰিলে তেখেতে আমাক দেশৰ মূল সতিৰ পৰা আমাক আঁতৰাই আঁতৰাই লৈ গ'ল চাওক আজমল ডাঙৰীয়া যিবিলাক কথা আজমল ডাঙৰীয়া যিবিলাক কথা কৈ আছে এইটো আজিৰ কথা নহয় ঈদক কেন্দ্ৰ কৰি হওক মুছলিম ল'ৰা ছোৱালীৰ কথা কেন্দ্ৰ কৰি হওক যিবিলাক কথা কৈছিল অপ্ৰাসংগিক অসাংবিধানিক কথা তেখেতৰ কথাত সংযম নাই তেখেতৰ মেণ্টেলিটিও বেয়া হৈ গৈছে তেখেত উত্তেজিত হৈছে কিয় হৈছে যে আগৰ নিচিনা ৰেচপন্স পোৱা নাই কোনো জেগাতে ৰেচপন্স পোৱা নাই প্ৰত্যেকখন মিটিঙত তেওঁ মানুহ তেখেতৰ মানুহ ক'ম ৰখিবলৈছোঁ নহয় মানকাচৰত ইমান মানুহ কম বাৰটা বজাৰ মিটিং এটা বজাত দিছে এটা বজাৰ মিটিং দুটা বজাত দিছে তাৰপিছতো মানুহ ক'ম তাৰপিছত গালাগালি গতিকে এইটোৱে হৈ থাকিব আৰু আমাৰ মিটিঙত মই আশা ৰাখিছোঁ যে আমাৰ প্ৰত্যেকখন মেইন মিটিঙত তেওঁলোকতকৈ ডাবল মানুহ হ'ব আৰু ইনচা ঈশ্বৰৰ কৃপাত আমি এইবাৰ নিশ্চয় জয় হ'ম আৰু আমি আমি জয় হ'লে ধুবুৰীবাসী জয় হ'ব এইবাৰ যিহেতু কাৰণ প্ৰত্যেকখন সমষ্টিত তেওঁলোকৰ দুৰ্বিনি চাব লাগিব তেওঁলোকে কি কৰিছে প্ৰত্যেকখন সমি প্ৰত্যেকখন সমষ্টিত যদি তেওঁলোকৰ আঁচনি বিচাৰিব যায় দুৰ্বিন দি চাব লাগিব যে ক'ত কি কাম কৰিছে তেওঁলোকে হাৱাত চলিছে আৰু তেওঁলোকে ব্লেকমেইলিং মানে যিটো ইম'চনেল ব্লেকমেইলিং তেওঁলোকে কৰি ইমান দিন ছাকচেছ হৈছিল মই ভাবোঁ যে এইটোৱে বহুত দিন হৈ গ'ল পোন্ধৰ দিন য'ত পোন্ধৰ বছৰ যথেষ্ট হৈছে আৰু তেওঁলোকে এইবাৰৰ পৰা নাইকিয়া হৈ যাব আৰু আমি মুক্ত হ'ম আমাৰ ৰাইজ এইবাৰ মুকলি হ'ব অন্ধকাৰ এইবাৰ পোহৰ আহিব অন্ধকাৰত পোহৰ আহিব যিটো আজমোলে নিজেই তেওঁলোকে তেওঁলোকে যদি নিজে নিজে যদি পশুৰ কথা কয় বুঢ়া বাক মানে কি যাৰ কোনো কাম নাই জংঘলত আৰু এজনক ছাগলী বনায় তেওঁলোকে পশু তুল্য নেকি জানুৱাৰ নেকি তেওঁলোকে মানুহ মানুহ হৈ পেলাই এইবিলাক কথাকতো ক'ব নালাগে নহয় গতিকে তেখেত তেওঁলোকে মেণ্টেলিটো জানুৱাৰত গৈছে পশুত গৈছে আৰু চবাই চবাই খোৱা এইবিলাক ভাষা নেকি এইবিলাক ননচেঞ্চ ভাষা এইবিলাক ৰাইজে ৰাইজে কেনেকৈ এইবিলাক টলাইট কৰিব সহ্য কৰিবলৈ প্ৰতিনিধি জাত হয়নে নহয় তেখেতটো প্ৰতিনিধি হ'ব নোৱাৰে তে তেখেতটো লিডাৰ নহয় আজমল ডাঙৰীয়া আজমল শ্বেঠ আছিল তেখেতক আনি পেলাই এটা অলৌকিকভাৱে ৱাজেদ চৌধুৰীক হেৰাবৰ কাৰণে মিছা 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 কথাবিলাক কৈ ফুৰিছিল তেখেতৰ পোষ্টাৰ ছিঙিলে হাত ভাঙি হাত নোলা হৈ যায় তেখেতক গালি পাৰিছিল মই দেখি আহিছোঁ গালি পাৰা ব্যক্তিজনৰ যিবা পলিটি গ'ল এইবিলাক অলৌকিকভাৱে সজাই পেলাই তেওঁলোকে ৱাজেদ চৌধুৰীক হাৰাবৰ কাৰণে এই প্ৰচেষ্টা লোৱাৰ পিছত ৰাইজে অট'মেটিক তেখেতক নিজেই লিডাৰ বনাই দিলে তেখেত লিডাৰ নহয় এতিয়া ৰাইজে তেখেতক ছেইম আগৰ পজিশ্যনত লৈ পেলাই তেখেতক আকৌ ঘূৰাই পঠাব ধুজাইলৈকে আমাৰ পূৰ্ণ বিশ্বাসীখিনি